হেল্লো এভরিওয়ান, আপনার সকলকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা নতুন ভিডিওলৈ আকৌ স্বাগতম জানালো। আজি খুব ধুনীয়া ইন্টারেস্টিং ভিডিও এটা লৈ আহিছো। ভিডিওটো হৈছে মোৰ দাদা এজনৰ বিয়া আছিল। বিয়াৰ তিনিদিনৰ দিনে আমাক কিছুমান নিয়ম কৰিব লাগে, কিন্তু কি কি নিয়ম কৰিব লাগে আপোনালোকক দেখাব লৈছো। আৰু ভিডিওটো খুব জমনি হয়, আপোনালোকে শেষলৈকে স্কিপ নকৰাকৈ চাই থাকে যেন। এয়া ভকতৰ মাজৰ কিছুমান নীতি নিয়মখিনি কৰা হৈ যোৱাৰ পাছত এতিয়া দৰাৰ কইনাক ৰুমলৈ পঠিয়াব। আৰু ৰুমলৈ যাবলৈ হ'লে দৰাৰ কইনাই কি অৱস্থা হয় চাই থাকক। পাছফালৰ বস্তু বান্ধি থোৱা আছে, পাছফালৰ বস্তুখিনি টানি টানি নিব লাগিব এতিয়া। আৰু নিয়াৰ পাছত ৰুমত এতিয়া সোমাব পাৰিব নে আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া দৰা কইনাৰ লগত এতিয়া অকণমান ধেমালি কৰিব, ধেমালিটো হৈছে দৰা কইনাই এতিয়া ভিতৰলৈ যাব আৰু নিজৰ ৰুমত সোমাব নোৱাৰাকৈ দৰ্জাখনত এটা তলা লগাই থ'ব। তলাটো গৈ দৰা কইনাই গৈ খুলিবগৈ লাগিব। এনেই খুলি নিদিয়ে কিবা এটা দৰা কইনাই আগবঢ়াব লাগিব, তেতিয়াই খুলি দিব। খুব জমনি হয়, সেইকণ সময় ভাল লাগে, বহুত ভাল লাগে। আজি মোৰ ভিডিঅ'টো ইমানেই আছিল। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু মই এনেকুৱা ধৰণৰ মাজে সময়ে ভিডিঅ' পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যনখিনি আপোনালোকে সোনকালে পাই থাকিব। আৰু শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল। আজিলৈ বাই বাই।